নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত আমি ক্লাছ 10ৰ ফাৰ্ষ্ট ফ্লাইট বুকৰ দ্বিতীয়টো চেপ্টাৰ নেলছন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম এই পাঠটো, যিটোত আমি ফাৰ্ষ্ট আৰু ছেকেণ্ড পাৰ্টটো দিয়া আছে ভিডিঅ'ত, কিন্তু থাৰ্ড পাৰ্টটো দিয়া নাই। আৰু সাগৰিকা পাল নামৰ এগৰাকী ছাবস্ক্ৰাইবাৰে কেইবাবাৰো কৈছে যে এই থাৰ্ড পাৰ্টটো লাগে বুলি, গতিকে এই ভিডিঅ'টো লৈ আহিছোঁ। আচলতে থাৰ্ড পাৰ্টটো নিদিয়াৰ কাৰণটো আছিলে যে সেইটো ইমান ভিউজ নাছিলে ভিডিঅ'টো, আৰু তোমালোক যদি ভিডিঅ'বিলাক নাচালে দিও ভাল নালাগে। গতিকে যদি চাই কোনোবাই যদি কমেণ্ট কৰে তেতিয়াহে দিও ভাল লাগে। গতিকে সাগৰিকা পালে কোৱাৰ কাৰণে মই আজি এই থাৰ্ড পাৰ্টটো লৈ আহিছোঁ। তো আহা আমি আগবাঢ়োঁ। যদিহে ইয়াৰ আগৰ পাৰ্টকেইটা চোৱা নাই তেন্তে চাই ল'ব, মই ডেছক্ৰিপশ্যনত গোটেই ভিডিঅ'কেইটা লিংক দি দিম। A few moments later, we all lifted our eyes in awe as a spectacular array of South African jets, helicopters, and troop carriers roared in perfect formation over the Union buildings. A few moments later, we all lifted our eyes in awe as a spectacular array of South African jets, helicopters, and troop carriers roared in perfect formation over the Union buildings. কেইমুহূৰ্তমানৰ পিছত আমি সকলোৱে আমাৰ চকুবিলাকে ওপৰলৈ চালোঁ। ক'লৈ চালোঁ? যে as a spectacular array of South African jets, helicopter and troop carriers roar in perfect formation over the Union building. ইউনিয়ন বিল্ডিঙৰ ওপৰত যিবিলাকে চাউথ আফ্ৰিকান জেট আৰু হেলিকপ্টাৰ আছে, তেওঁলোকে কি কৈছে? ইউনিয়ন বিল্ডিঙৰ ওপৰত তেওঁলোকৰ সেই জেটছ আৰু হেলিকপ্টাৰ্ছ আৰু যিবিলাকে ট্ৰুপ কেৰিয়াৰ, সৈন্য কেৰিয়াৰ যিবিলাকে প্লেন আছে, সেইবিলাকে লৈ পিনি তেওঁলোকে প্ৰদৰ্শন কৰিছে। It was not only a display of pinpoint precision and military force, but a demonstration of the military's loyalty to democracy, to a new government that had been freely and fairly elected. আৰু তেওঁলোকে it was not only a display of pinpoint precision and military force, আৰু সেই যিটো মিলিটাৰী ফ'ৰ্চসকলে যিটো ডিছপ্লে কৰিছে, প্ৰদৰ্শনী কৰিছে, সেইটো কেৱল কি কৈছে? But a demonstration of the military loyalty to democracy, to a new government that had been freely and fairly elected. তেওঁলোকে যি কাৰ্য কৰিছে, যি প্ৰদৰ্শনী কৰিছে, সেই প্ৰদৰ্শনীৰ জৰিয়তে আচলতে যি সেই ডেমক্ৰেচি হৈছে, গণতন্ত্ৰ আৰু টু এ নিউ গভৰ্ণমেণ্ট, নতুন যি চৰকাৰ গঠন হৈছে, ডেমক্ৰেটিক চৰকাৰ যি গঠন হৈছে, সেই গঠনক লৈ পিনি যিটোখন খুব ফ্ৰীলি আৰু ফেয়াৰলি, খুব সুন্দৰভাৱে, মুক্তভাৱে ইলেক্টেড হৈছে, নিৰ্বাচিত হৈছে, তো সেইখনৰ যি লয়েলটি, নিষ্ঠা প্ৰদৰ্শন কৰিছে তাৰ জৰিয়তে। Only moments before, the highest generals of the South African Defence Force and Police, their chest bedecked with ribbons and medals from days gone by, saluted me and pledged their loyalty. আৰু কি কৈছে? যে only moments before, the highest generals of South African Defence Force and Police, their chests bedecked with ribbons and medals from days gone by, saluted me and pledged their loyalty. যে যিবিলাকত হায়েষ্ট জেনেৰেল আছে চাউথ আফ্ৰিকান ডিফেন্সৰ, তেওঁলোকৰ যিসকলৰ সম্পূৰ্ণ বহুতো মেডেল পোৱা আছে, তেওঁলোকৰ ভাল কাৰ্যৰ বাবে বহুতো মেডেল পাই লৈ তেওঁলোকৰ গোটেই মেডেলেই ভৰি আছে তেওঁলোকৰ চেষ্টত, বুকুখনত, ফ্ৰম ডেইজ গন বাই, চেলুটেড মি এণ্ড প্লেজ দেয়াৰ লয়েলটি। আৰু তেওঁলোকে সেইসকলে মোক কি কৰিছে? চেলুট কৰিছে, আৰু যি নিষ্ঠা, সততা, তেওঁলোকে লয়েলটি প্ৰদৰ্শন কৰিছে, নিষ্ঠা প্ৰদৰ্শন কৰিছে। I was not unmindful of the fact that not so many years before they would not have saluted but arrested me. আৰু মই এটা কথা পাহৰি যোৱা নাই যে কেইবছৰমানৰ আগত, so many years before, কেইবছৰমানৰ আগত they would not have saluted, তেওঁলোকে মোক চেলুট কৰা নাছিলে, but arrested me, তাৰ পৰিৱৰ্তে কি কৈছিলে? তেওঁলোকে মোক এৰেষ্টহে কৰিছিলে। Finally, a chevron of Impala jets left a smoke trail of the black, red, green, blue and gold of the new South African flag. আৰু অৱশেষত গৈ আকাশৰ ওপৰত এটা চেভ্ৰন অফ ইম্পালা জেটছ, যিটো চেভ্ৰন মানে আছে ভি আকাৰত এটা চেভ হৈছিলে, ভি আকাৰৰ, ট্ৰেইল অফ দ্য ব্লেক, ৰেড, গ্ৰীণ এণ্ড গোল্ড অফ দ্য নিউ চাউথ আফ্ৰিকান ফ্লেগ। এই কালাৰখিনি, যিখিনি ব্লেক, ৰেড, গ্ৰীণ, ব্লু এণ্ড গোল্ড, তাত ওপৰত ভি আকৃতিত এই চাউথ আফ্ৰিকান ফ্লেগবিলাকত উৰুৱাইছিলে।
The day was symbolized for me by the playing of our two national anthems and the vision of whites singing Nkosi Siklel I Africa and black singing the stem. আৰু সেইদিনাখনি দুটা ৰাষ্ট্ৰীয় সংগীত গোৱা হৈছিলে, যি দুটা এটা গাইছিলে হোৱাইটসকলে, যিটো গাইছিলে অংকচি চিকলেল আই আফ্ৰিকা, আৰু যিসকল ব্লেকসকল আছিলে কৃষ্ণাংগসকল আছিলে তেওঁলোকে গাইছিলে দ্য ষ্টেম, দ্য অল্ড এন্থেম অফ দ্য ৰিপাব্লিক। আৰু সেই এন্থেমকেইটা, সেই যি নেশ্যনেল এন্থেম গাইছিলে তেওঁলোকে, ৰাষ্ট্ৰীয় সংগীত গাইছিলে, সেই এন্থেমটো ৰিপাব্লিকৰ গণতন্ত্ৰৰ বহুত পুৰণি গণতান্ত্ৰিক এটা সংগীত আছিলে। অলদো ডেট ডে নাইডাৰ গ্ৰুপ নিউ দ্য লিৰিক্স অফ দ্য এন্থেম দে ওৱান্স ডেছপাইজ দে উড চুন নো দ্য ৱৰ্ডছ বাই হাৰ্ট। আৰু যদিও সিহঁতে সেই যিটো নেশ্যনেল এন্থেম গাইছিলে সেই নেশ্যনেল এন্থেমৰ অৰ্থটো নাজানিছিলে, কিন্তু তেওঁলোকৰ দে ওৱান্স ডিছপাইজ, তেওঁলোকৰ আগতে কি আছিলে যে হেড এ ভেৰি ল' অপিনিয়ন অফ, এই বিষয়ে বহুত ল' অপিনিয়ন আছিলে এই ৰাষ্ট্ৰীয় সংগীতৰ ওপৰত। দে উড চুন নো দ্য ৱৰ্ড বাই হাৰ্ট, কিন্তু খুব সোনকালে সিহঁতে এই যি নেশ্যনেল এন্থেম গাইছে সেই এন্থেমবিলাকৰ অৰ্থবোৰ ভালদৰে বুজি পাব। অন দ্য ডে অফ দ্য ইনগুৰেশ্যন আই ৱাজ অভাৰৱেলম উইথ এ চেন্স অফ হিষ্ট্ৰী। আৰু সেই ইনগুৰেশ্যন দিনটোত মই হিষ্ট্ৰী, অতীতৰ যিখিনি চেঞ্চ আছিলে, অতীতৰ দিনবিলাকত মোক খুব আমনি কৰিছিলে। ইন দ্য ফাৰ্ষ্ট ডিকেড অফ দ্য 20th century, এ ফিউ ইয়াৰ্ছ আফটাৰ দ্য বিটাৰ এংলো-বয়াৰ ৱাৰ এণ্ড বিফৰ মাই অ'ন বাৰ্থ, দ্য হোৱাইট স্কিন পিপলছ অফ চাউথ আফ্ৰিকান patched up their defenses and erected a system of racial domination against the dark-skinned people of their own land. আৰু কি হৈছিলে? ইন দ্য ফাৰ্ষ্ট ডিকেড অফ দ্য 20th century ফাৰ্ষ্ট ডিকেডত, এ ফিউ ইয়াৰ্ছ আফটাৰ দ্য বিটাৰ এংলো-বয়াৰ ৱাৰ, আৰু এই এংলো-বয়াৰ ৱাৰ যুদ্ধৰ আগত, বিফৰ মাই অ'ন বাৰ্থ, মোৰ জন্ম হোৱাৰ অলপ দিনৰ আগত, দ্য হোৱাইট স্কিন পিপলছ অফ চাউথ আফ্ৰিকাৰ যিসকল হোৱাইট স্কিন লোক আছিলে, শ্বেতাংগ লোক আছিল, বগা মানুহ আছিলে, patched up their differences and erected a system of racial domination against the dark-skinned people of their own land. সিহঁতে এটা ছিষ্টেম উলিয়াইছিলে, এটা পদ্ধতি উলিয়াইছিলে, য'ত তেওঁলোকে যিবিলাক ডাৰ্ক স্কিন, ক'লা বৰণৰ লোক আছিলে, তেওঁলোকক ডমিনেশ্যন কৰিছিলে, শাসন কৰিছিলে, শোষণ কৰিছিলে। দ্য ষ্ট্ৰাকচাৰ দে ক্ৰিয়েটেড ফৰ্ম দ্য বেচিছ অফ ওৱান অফ দ্য হাৰেষ্ট মষ্ট ইনহিউমেন ছ'চাইটিজ দ্য ৱৰ্ল্ড হেজ এভাৰ ন'ন। আৰু তেওঁলোকে যি সেই গঠন কৰিছিলে, সেই ব্যৱস্থাটো যিটো আমি প্ৰথমেই পাইছিলোঁ, যিটো আপাৰথাইড ছিষ্টেম হয়, আপাৰথাইড ছিষ্টেমটোৰ কথা কৈছে, সেই ছিষ্টেমটো গঠন কৰিছিলে, সেইটো আচলতে প্ৰকৃততে এটা সম্পূৰ্ণৰূপে এটা খুব অতিশয় দুখজনক, হাৰাষ্ট হোৱা আটাইতকৈ বেয়া মষ্ট ইনহিউমেন ছ'চাইটিজ ডেট ৱৰ্ল্ড হেজ এভাৰ ন'ন, এটা অমানৱীয় আছিলে, যিটো সমাজখনে কেতিয়াও সেই বস্তুটো আকৌ নতুনবাৰৰ বাবে বুজি নাপাব আৰু নাজানিব, আৰু শেষ হ'ব আৰু এই ব্যৱস্থাটো। নাও ইন দ্য লাষ্ট ডিকেড অফ দ্য 20th century এণ্ড মাই অ'ন 8 decade এজ এ মেন, আৰু এতিয়া এই 20th century শেষৰ দশকত আৰু মোৰ জন্ম হোৱা 8 ডিকেডৰ পাছত, দ্য ছিষ্টেম হেড বিন overturned forever and replaced by one that recognized the rights and freedom of all peoples regardless of their skin. কি বুলি কৈছে যে পিছত overturned forever and replaced, সেইবিলাক সম্পূৰ্ণৰূপে শেষ হৈ গৈছে, forever চিৰদিনৰ বাবে সেই ব্যৱস্থাটো শেষ হৈ যাব, এণ্ড ৰিপ্লেচ বাই ওৱান, আৰু ৰিপ্লেচ হ'ব, তাৰ পৰিৱৰ্তে বেলেগ এটা ব্যৱস্থা আহিব, য'ত ৰিকগনাইজ দ্য ৰাইটছ এণ্ড ফ্ৰীডম অফ অল পিপল, য'ত সকলো মানুহৰে অধিকাৰ আৰু যি স্বাধীনতা সকলোৰে থাকিব, ৰিগাৰ্ডলেছ অফ দ্য কালাৰ অফ দ্য স্কিন, কোনো ক্লাছৰ বৰ্ণ বৈষম্যৰ ভিত্তিত নহয়, সকলো মানুহৰে সম অধিকাৰ, সম স্বাধীনতা থাকিব। ডেট দে হেড কাম এবাউট থ্ৰু দ্য আনইমাজিনেবল চেক্ৰিফাইচেছ অফ থাউজেণ্ডছ অফ মাই পিপল হু ছাফাৰিং এণ্ড কাৰেজ কেন নেভাৰ বি কাউণ্টেড অৰ ৰিপিট। আৰু ডেট দে হেড কাম, সেই দিনটো আজিৰ এই দিনটো অহাৰ কাৰণটোৱে হৈছে এবাউট থ্ৰু দ্য আনইমাজিনেবল চেক্ৰিফাইচেছ অফ থাউজেণ্ডছ অফ মাই পিপল, এটা অকাল্পনিক চেক্ৰিফাইচ, যি ত্যাগ, বহুতো হাজাৰ হাজাৰ মানুহৰ, আমাৰ বৰণৰ এই ক'লা মানুহৰ কথা আছে, ক'লা মানুহৰ যি ত্যাগ, সেই ত্যাগৰ বাবেই আজি এই দিনটো আমি সন্মুখীন হৈছোঁহি। পিপল হু ছাফাৰিং এণ্ড কাৰেজ কেন নেভাৰ কাউণ্টেড অৰ ৰিপিট, আৰু সেই মানুহসকলৰ যি ভুগিছিলে, ছাফাৰিং হৈছিলে, আৰু তেওঁলোকৰ যি কাৰেজ, সাহস, সেই সাহস আৰু কাৰেজৰ
তেওঁলোকে যি কৰি থৈ গৈছে সেইখিনিৰ বাবে আমি কেতিয়াও সেইখিনি কৰি যোৱাখিনি আমি কেতিয়াও হিচাপ কৰিব নোৱাৰোঁ আৰু কেতিয়াও সেইবিলাকক আমি ধাৰ শুধৰাব নোৱাৰোঁ, ৰিপিট কৰিব নোৱাৰোঁ। I felt that day as I have on so many other days that I was simply the sum of all those African patriots who had gone before me। আৰু ময়ো সেইসকলৰ মাজৰে এজনহে আছিলোঁ যিসকল মোতকৈ আগতে বহু আগতে গুচি গ'ল এই পৃথিৱীৰ পৰা। That long and noble line ended and now began again with me. I was pained that I was not able to thank them and that they were not able to see what their sacrifice had wrought। আৰু আজি মই খুব দুখ অনুভৱ কৰিছোঁ যে I was not able to thank them, মই তেওঁলোকক ধন্যবাদ জনাবলৈ সক্ষম হোৱা নাই, and that they were not able to see what their sacrifices had wrought। আৰু তেওঁলোকৰ যি ত্যাগ, সেই ত্যাগৰ ফলত যে আজি কি অৱস্থা পালোহি, কি হ'ল, কি লাভ কৰিলোঁ তেওঁলোকৰ ছেক্ৰিফাইচৰ ফলত, সেই বস্তুটো তেওঁলোকে চাবলৈ সক্ষম হোৱা নাই। The policy of apartheid created a deep and lasting wound in my country and my people। আৰু এই apartheidৰ যিখিনি নীতি নিয়ম আছিলে, পলিচি আছিলে, সেই পলিচিবিলাকতে created a deep and lasting wound in my country and my people। আমাৰ দেশত আমাৰ মানুহবিলাকক যথেষ্ট ডিপ, গভীৰ আৰু লাষ্টিং wound, বহুত আঘাত দিছিলে। All of us will spend many years, if it not generations, recovering from that profound hurt। আৰু সেই যিটো শক্তিশালী গভীৰ যিটো দুখ, সেই দুখৰ সেই অৱস্থাটো আজি আমি যদি সেই ব্যৱস্থাটোৰ পৰা যদি ৰিকভাৰিং কৰিব নোৱাৰিলোহেঁতেন, তেতিয়া আমি আৰু বহু বছৰ আমি এনেকৈ কটাবলগীয়া হ'লহেঁতেন। But the decades of oppression and brutality had another unintended effect, and that was that it produced the Oliver Tambos, the Walter Sisulas, the Sif Lutulis, the Yusuf Dedos, the Bram Pitchers, the Robert Sopkius of our time, men of such extraordinary। আৰু সেই ব্যৱস্থাবিলাকত আঁতৰাবৰ কাৰণে হয়তো এই এনেকুৱা ধৰণৰ মানুহবিলাকৰ জন্ম হৈছে, যিবিলাকত মেন অফ চাচ এক্সট্ৰাঅৰ্ডিনাৰী কাৰেজ, উইজডম এণ্ড জেনেৰচিটি ডেট দে লাইক মে নেভাৰ বি ন'ন এগেইন। আৰু তেওঁলোকৰ যি কাৰেজ, সাহস, জ্ঞান আৰু যি জেনেৰচিটি, এই দয়াশীলতা, সেইবিলাকৰ বাবে তেনেকুৱা ধৰণৰ চাগে আকৌ মানুহ পৃথিৱীত পুনৰবাৰ নোলাব। Perhaps it requires such depth of operation to create such heights of character। My country is rich in the minerals and gems that lie beneath its soil, but I have always known that its greatest wealth is its people, finer and truer than the purest diamonds। যে কৈছে যে আমাৰ কাণ্ট্ৰিখন হয় মিনাৰেলছ, খনিজ দ্ৰব্যৰ ক্ষেত্ৰত যথেষ্ট চহকী, মাটিৰ তলত পোৱা যি খনিজ দ্ৰব্য সেই ক্ষেত্ৰত চহকী। বাট আই হেভ অলৱেজ নোন, মই কিন্তু এটা কথা সদায় শিকিছোঁ ডেট ইটছ গ্ৰেটেষ্ট ৱেল্থ ইজ ইটছ পিপল, ফাইনাৰ এণ্ড টুৱাৰ দেন দ্য পিউৰেষ্ট ডায়মণ্ডছ। কিন্তু মই ভাবোঁ যে আটাইতকৈ প্ৰয়োজনীয়, আটাইতকৈ মহান সম্পদেই হৈছে আমাৰ ইয়াৰ মানুহ, যিবিলাকত খুব ফাইনাৰ হয়, ভাল হয়, সত্যবাদী হয়, ট্ৰুৱাৰ হয় দেন দ্য পিউৰেষ্ট ডায়মণ্ড, পিউৰেষ্ট ডায়মণ্ডৰ নিচিনা, পিউৰেষ্ট ডায়মণ্ডতকৈ সত্য শুদ্ধ, সেইটো কথা হৈছে। ইট ইজ ফ্ৰম দিছ কমৰেডছ ইন দ্য ষ্ট্ৰাগল ডেট আই লাৰ্ণ দ্য মিনিং অফ কাৰেজ। আৰু সেই কমৰেডসকলৰ, সেই সংগীসকল, এই ওপৰত যি উল্লেখ কৰিছে নামসমূহ, সেই সংগীসকলৰ লগতে ইন দ্য ষ্ট্ৰাগল ডেট আই লাৰ্ণ দ্য মিনিং অফ কাৰেজ, মই সিহঁতৰ লগত থাকি লৈ পিনে, সেই ষ্ট্ৰাগল কৰি লৈ পিনে মই কাৰেজ মানে কি প্ৰকৃত অৰ্থ বুজিব পাৰিছোঁ। টাইম এণ্ড এগেইন আই হেভ চিন মেন এণ্ড উমেন ৰিস্ক এণ্ড গিভ দ্য লাইফছ ফৰ এন আইডিয়া। মই দেখিছোঁ যে মানুহবিলাকে, কোনো পুৰুষ মহিলাই জীৱনক ৰিস্ক লৈছে, তেওঁলোকৰ কোনো এটা আইডিয়া প্ৰকাশ কৰিবলৈ যাওঁতে, কোনো এটা ধাৰণা প্ৰকাশ কৰিবলৈ যাওঁতে তেওঁলোকৰ জীৱন মৰণ একাকাৰ হৈ গৈছে, মৃত্যু হ'বলগীয়া হৈছে। আই হেভ চিন মেন ষ্টেণ্ড আপ টু এটেক্স এণ্ড টৰ্চাৰ উইদাউট ব্ৰেকিং, শ্ব'য়িং এ ষ্ট্ৰেংথ এণ্ড ৰেজিলেঞ্চ ডেট ডিফাইজ দ্য ইমাজিনেশ্যন। আই লাৰ্ণ ডেট কাৰেজ ৱাজ নট দ্য এবচেঞ্চ অফ ফিয়াৰ বাট দ্য ট্ৰিয়াম্ফ অফ ইট। দ্য ব্ৰেভ মেন ইজ নট হি হু ডাজ নট ফিল এফ্ৰেইড বাট হি হু কনকাৰেজ ডেট ফিয়াৰ। মই এটা কথা শিকিছোঁ যে সাহস মানে আচলতে কাৰেজ ৱাজ নট দ্য এবচেঞ্চ অফ ফিয়াৰ। সাহস মানে কোনো ভয়ৰ অনুপস্থিতি নুবুজায়, বাট দ্য ট্ৰিয়াম্ফ অফ ইট, কিন্তু তাক ট্ৰিয়াম্ফ কৰাটোহে, মানে ইয়াত কথাটো বুজা হৈছে যে সাহস মানে ভয়ৰ অনুপস্থিতি নহয়, ভয়ৰ উপস্থিতিত থকাত যি কাম কৰা হয় সেইটোহে সাহস বুজায়। দ্য ব্ৰেভ মেন ইজ নট হি হু ডাজ নট ফিল এফ্ৰেইড। আচলতে ব্ৰেভ মেন, সাহসী মানুহ সেইজন নহয় যিজনৰ ভয় নাথাকে, বাট হি হু কনকুৱেজ ডেট ফিয়াৰ। কিন্তু ভয় থকাৰ উপৰিও যি সেই ভয়ৰ পৰা যে ভয় থকা স্বত্বেও কামটো কৰি লৈ পিনি যেতিয়া জিকে, সেইটোহে আচলতে ব্ৰেভ মেন বুলি ক'ব পাৰি।
No one is born hating another person because of the color of his skin or his background or his religion. কোনো মানুহে জন্ম হওঁতে কোনো স্কিনক লৈ কালাৰক লৈ বা বেকগ্ৰাউণ্ডক লৈ বা ধৰ্মক লৈ পিনি ঘৃণা কৰিবলৈ সেই ভাৱ জন্ম হোৱা নাই। সেইবিলাক ভাৱ লৈ পিনি জন্ম হোৱা নাই। পিপল মাষ্ট লাৰ্ণ টু হেট। মানুহে ঘৃণ কৰিবলৈ শিকিছে। এণ্ড ইফ দে কেন লাৰ্ণ টু হেট, আৰু যদিহে তেওঁলোকে শিকিব পাৰিছে ঘৃণা কৰিবৰ বাবে, they can be taught to love, for love come more naturally to the human heart than its opposite. আৰু কি বুলি কৈছে যে তেওঁলোকো নিশ্চিতভাৱে খুব সহজেই ভাল পাবলৈ শিকিব পাৰে আচলতে। for love comes more naturally to the human heart than its opposite. আৰু হেৰিয়ে নেলছন মেণ্ডেলাই কৈছে যে প্ৰেম ভাৱটো আচলতে ঘৃণা ভাৱতকৈ প্ৰেম ভাৱটোহে প্ৰথমে খুব নেচাৰেলি প্ৰাকৃতিকভাৱে মানুহৰ অন্তৰত আহে। ইভেন in the grimmest time in prison, when my comrades and I were pushed to our limits, I would see a glimmer of humanity in one of the guards, perhaps just for a second, but it was enough to reassure me and keep me going. Man, goodness is a flame that can be hidden but never extinguished. কৈছে ইভেন ইন দ্য গ্ৰিমেষ্ট টাইম ইন প্ৰিজন, আনকি মই যেতিয়া এই প্ৰিজনত আছিলোঁ, ৱেন মাই কমৰেডছ এণ্ড আই ৱেৰ পুছ টু আৱাৰ লিমিটছ, এই মোৰ যি কমৰেডসকল এই বন্ধুবৰ্গৰ লগত আছিলোঁ, তেতিয়াও মই সেই এজন গাৰ্ডৰ মাজত সেই মানৱীয়তা দেখা পাইছিলোঁ। পাৰহেপ জাষ্ট ফৰ এ ছেকেণ্ড, এক মুহূৰ্তৰ কাৰণে, এক ছেকেণ্ডৰ বাবে হ'লেও সেই মানুহজনৰ, সেই গাৰ্ডজনৰ মাজত মই মানৱীয়তা ভাৱ দেখা পাইছিলোঁ। বাট ইট ৱাজ এনাফ টু ৰিএচিয়ৰ মি এণ্ড কিপ মি গোয়িং। মেন গুডনেছ ইজ এ ফ্লেম that can be hidden but never extinguished. আৰু ইয়াৰ পৰা মই বুজিব পাৰিছোঁ যে মানুহৰ যি গুডনেছ হয়, ফ্লেমৰ নিচিনা, জুইৰ নিচিনা, ডেট কেন বি হিডেন, যিটো লুকুৱাই ধৰি ৰাখিব পাৰি বাট নেভাৰ এক্সটিংগুইছ, কিন্তু সম্পূৰ্ণৰূপে ইয়াক নিঃশেষ কৰিব নোৱাৰি। তো আজিৰ ভিডিঅ'টো ইমানেই আছিলে। ইয়াৰ পিছৰ ভিডিঅ'টিত আমি ইয়াৰ পিছৰ ডোখৰ চাম। ধন্যবাদ।